Hi, I'm Dibhuti, and today in this video I'm going to talk about narration, narration change, speech change. Narration or speech, ekai hoy. Narration ko paro, speech ko paro. Ta narration change kene ke kori bolage? Ami sei bishoye ei video tu alochona korbole koisu. Ta sei karone ami sao. Ta narration. नेरेशन कह पे स्पीच बुलियो कब पार एक कथा अर्थ से उक्ति उक्ति नेरेशन स्पीच जी आम उक्ति नेरेशन इतो कि वॉइस चेंज बुली क्या है नेरेशन की है नेरेशन चेंज बुली कब पार आम नेरेशन को नेरेशन चेंज बुली कब पार जेनेक वॉइस चेंज तेनेके नेरेशन चेंज स्पीच चेंज व्हाट इज नेरेशन नेरेशन तो की है स्पीच तो की है तो नेरेशन स्पीच एक्चुअली की है सही कथा आम अक सब लगे नेरेशन नेरेशन इज अ टॉपिक दैट डील्स with the study of expressing the idea of speaker a नेरेशन नेरेशन कई प्रकार द टाइप्स ऑफ नेरेशन की हम नंबर वन टाइप्स तो की हम जने टाइप्स तो आम पा नंबर वन टाइप्स तो की पा आम जने नंबर वन डायरेक्ट नेरेशन टाइप्स डायरेक्ट नेरेशन द स्पीच एक ही कथा और नंबर टू इनडायरेक्ट और इनडायरेक्ट ए दुई प्रकार नेरेशन डायरेक्ट नेरेशन एंड इनडायरेक्ट नेरेशन टू टाइप्स ऑफ नेरेशन आर देयर दुई प्रकार नेरेशन आसे डायरेक्ट नेरेशन और इनडायरेक्ट नेरेशन डायरेक्ट नेरेशन आम प्रत्यक्ष उक्ति कौ प्रत्यक्ष उक्ति प्रत्यक्ष उक्ति कैसा प्रत्यक्ष उक्ति ठीक तेने इनडायरेक्ट नेरेशन परोक्ष उक्ति प्रत्यक्ष उक्ति और परोक्ष उक्ति डायरेक्ट नेरेशन और इनडायरेक्ट नेरेशन प्रत्यक्ष और परोक्ष उक्ति कथा कि उक्ति मानने बक्ता क्या कैसे कैसे प्रकाश कर भाव भावी प्रकाश हल्केम उक्ति नेरेशन स्पीच इतना डायरेक्ट नेरेशन और इनडायरेक्ट नेरेशन डायरेक्ट स्पीच और इनडायरेक्ट स्पीच डायरेक्ट नेरेशन मानने की है इनडायरेक्ट नेरेशन मानने की है सही कथ अमी कब ऊल्सो डायरेक्ट नेरेशन मानने की है सही कथ डायरेक्ट नेरेशन कि बक्त क्या कब बक्ताय किबा एटा कैसे तेउ जी कैसे बक्ताय किबा एटा कैसे जी कैसे तेउर जी कुआर जितु स्टाइल के एके धरने रे तार अर्थ बक्तार कथा जेतिया है आन कोनो बाय तेउर कथा पुनपटिया कय प्रकाश करे बक्तार कथा जेतिया है पुनपटिया कय प्रकाश करी किबा एटा कुआ है तार माने बक्तार कथा जेतिया पुनपटिया कय प्रकाश करी कुआ है तेतिया खैतु हबो आमार डायरेक्ट नेरेशन बक्तार कथा पुनपटिया कय प्रकाश करी कुआ है तार अर्थ बक्तार कथा पुनपटिया कय
পোনপটীয়াকৈ প্রকাশ কৰি কলে তাক ডাইরেক্ট নেরেশন বুলি কোৱা হয়। তে কি হৈছে যে বক্তাৰ কথা পোনপটীয়াকৈ প্রকাশ কৰি কলে তাক ডাইরেক্ট নেরেশন বুলি কোৱা হয় সাপোজ আমি এটা এক্সাম্পল ধরিব পাৰো। রামে কলে মই বজাৰলৈ যাওঁ। দিস ইজ এইটো হৈছে আমাৰ ডাইরেক্ট নেরেশন, তার অর্থ প্রত্যক্ষ উক্তি। বক্তার কথা পোনপটীয়াকৈ প্রকাশ কৰি কলে তাক আমি ডাইরেক্ট নেরেশন বা ডাইরেক্ট স্পিচ বুলি কওঁ। তো তার অর্থ রামে কলে, এটা এক্সাম্পল আমি লৈছো, যে রামে কলে মই বজাৰলৈ যাওঁ। এতিয়া এইটো মইতো ৰাম নহয়, কিন্তু কি কৈছো, মই রামে কলে মই বজাৰলৈ যাওঁ। মই লিখিছো কি বুলি, কিন্তু মই বজাৰলৈ যাওঁ বুলি কৈছো। তো কথাটো মই বজাৰলৈ যাওঁ একচুয়ালি রামৰ কথা হয়। তো রামৰ কথা যিটো আছিলে তাক মই পোনপটীয়াকৈ যেনেকে আছিলে তেনেকে প্রকাশ কৰিলো। তো মই বজাৰলৈ যাওঁ বুলি কলো, গতিকে এইটো হৈ গল আমাৰ কি ডাইরেক্ট নেরেশন, প্রত্যক্ষ উক্তি। তো ঠিক তেনেকৈ ইনডাইরেক্ট নেরেশন তো কি হব, ইয়াতে ডাইরেক্ট নেরেশনের ক্ষেত্রে আরো একটা কথা আইব আমার, যে ডাইরেক্ট নেরেশনত বক্তার কথা সদায় ইনভার্টেড কমা, তার মানে ঊর্ধ্বকমার ভিতর, ইনভার্টেড কমার ভিতর রখা হয়। তো কি কৈছো আমি, ডাইরেক্ট নেরেশনত বক্তার কথা সদায় কোথ থাকে, ইনভার্টেড কমার ভিতর রখা হয়। ডাইরেক্ট নেরেশনের একটা সেন্টেন্স, প্রত্যক্ষ উক্তির একটা বাক্যক আমি কিহৰ ভিতৰত ৰাখিব লাগিব, ঊর্ধ্বকমাৰ ভিতৰত ৰাখিব লাগিব। ইনভার্টেড কমা, স্পেলিংটো চাব লাগে, ইনভার্টেড কমা ঊর্ধ্বকমাৰ ভিতৰত ৰাখিব লাগে। আমি দেখিছো ঊর্ধ্বকমাৰ, যেনে আমি পাইছিলো ৰামে কলে কমা মই বজাৰলৈ যাওঁ। এইটো এটা সেন্টেন্স আছিলে ডাইরেক্ট নেরেশন, গতিকে এই যে ঊর্ধ্বকমা মানে হচ্ছে এয়া, ঊর্ধ্বকমার ভিতর মানে ইনভার্টেড কমার ভিতর আমি সেন্টেন্সটো রাখিব লাগে। গতিকে এইটো হৈ গল আমার ডাইরেক্ট নেরেশন, যে ডাইরেক্ট নেরেশনত বক্তার কথা সদায় কিহৰ ভিতর থাকে, ইনভার্টেড কমার। তার অর্থ হাউ কেন উই নো দ্যাট দ্য সেন্টেন্স ইজ ডাইরেক্ট নেরেশন, কি হবো কথাটো, বাই সিইং ইনভার্টেড কমা, যে ইনভার্টেড কমাটো দেখি পেলাই আমি কব পাৰো, চাই পেলাই আমি কব পাৰো দ্য সেন্টেন্স ইজ এ ডাইরেক্ট নেরেশন। গতিকে ইয়াতে আমি ইয়াৰ পিছতে পাইছো, যেনে ইনডাইরেক্ট স্পিচ বা ইনডাইরেক্ট নেরেশন, যে ইনডাইরেক্ট নেরেশন তো কেনেকুৱা কথা হয়, ইনডাইরেক্ট নেরেশন, যেনে ইয়াত কি হয়, ডাইরেক্ট নেরেশন কি হয়, বক্তার কথা পোনপটীয়াকৈ প্রকাশ কৰি কোৱা হয়, কিন্তু ইনডাইরেক্ট নেরেশন কি হয়, বক্তার কথা পোনপটীয়াকৈ প্রকাশ নকৰি নিজৰ ভাষাত কোৱা হয়। এইটো বক্তার কথা পোনপটীয়াকৈ প্রকাশ নকৰি নিজৰ ভাষাত কলে তাক কি বুলি কোৱা হয়, ইনডাইরেক্ট নেরেশন বুলি কোৱা হয়, বা নিজৰ ভাষাত কলে তাক কি বুলি কোৱা হয়, ইনডাইরেক্ট নেরেশন বুলি কোৱা হয়। এইটো হৈ গল আমাৰ পৰোক্ষ উক্তি, ইনডাইরেক্ট নেরেশন বুলি কোৱা হয়। এতিয়া কি হব,
रामे कले मैं बजार ले जाऊं तो ठीक है कौता कौन है राम ते रामे कले जे की हवा खी बजार ले जाए खी बजार ले जाए ते ए जो रामे कले मैं बजार ले जाऊं आसिले ते या तो आइगल की रामे कले जे खी बजार ले जाए ते गोटी के ए जो आइगल हमार इंडेक्स पीस रामे कले जे खी बजार ले जाए रामे कोले देखी बदल जाए इटू रामा उत्ती ना है इटू मूर उत्ती इट इज माइन द सेंटेंस इज माइन सेंटेंस तो मूर है मैं कोई की कोई सो रामे कोले देखी बदल जाए किंतु रामे कोले मैं बदल जाऊं एक जितू मैं बदल जाऊं इटू असली रामा उत्ती वो तो कि एक जो ही को लामर एक्चुअली बेसिक को था नरेशन और डायरेक्ट बाय इनडायरेक्ट की है एक्चुअली की है डायरेक्ट माने केने का को है इनडायरेक्ट माने केने का है जे कोनोबा की बाटा कोइसे তেও যেনেকে কৈছিলে মই চিঠি লিখি আছো যদুৱে কলে মই চিঠি লিখি আছো তেও যদুৱে কলে মই চিঠি লিখি আছো মইতো যদু নহয় কিন্তু মই যদুৰ কথা কৈছো আৰু কৈছো কি বুলি যে মই চিঠি লিখি আছো এইটো ইকুৱেল ডাইৰেক্ট এটা কমাৰ ভিতৰত থাকে উইথ ইন ইনভাৰ্টেড কমা তে কিন্তু সেই যদুৱে কলে মই চিঠি লিখি আছো এই কথাটো যদি মোৰ ভাষাৰে যদি কওঁ তেতিয়া কি কম মই তে যদুৱে কলে যে তেও চিঠি লিখি আছে বা কি চিঠি লিখি আছে তার অর্থ যদি চিঠি লিখি আছো বলে কলে বা যদি কলে যে চিঠি লিখি আছে বা তেও চিঠি লিখি আছে তো এই যে হই গেল আমার অ্যাকচুয়ালি নেরেশনাল ডাইরেক্ট বা ইনডাইরেক্ট বস্তু যে কি হয় হোয়াট অ্যাকচুয়ালি ডাইরেক্ট এন্ড ইনডাইরেক্ট আর তো ডাইরেক্ট আর ইনডাইরেক্ট অ্যাকচুয়ালি কি হয় বস্তু সেই যে আমি জানিব লাগিব আর ডাইরেক্ট কেনে কো হয় আর ডাইরেক্ট আর ইনডাইরেক্ট কেনে কি হাউ টু রিকগনাইজ কেনে কি চিনি পাম আমি ডাইরেক্ট নেরেশনাল কি থাকিব inverted comma indirect narration in the sentence of direct narration there must be inverted comma the speech must be within inverted comma the speaker's speech must be within inverted comma in the sentence of direct speech very very important odike ami direct and indirect heto ami bujhi pai jam to ei to ise amar basic ekebare আরম্ভণির কথাটো ইয়াৰ পিছতে কি হব সেইটো আমি ইয়াৰ পিছত আমি আলোচনা কৰিম যে কি হব ডাইৰেক্টৰ পৰা এটা সেন্টেন্সক ইনডাইৰেক্টলৈ কেনেকৈ নিব লাগিব যেনেকে আমাৰ ভয়েস চেঞ্জত এক্টিভ টু পেসিভ যেনেকে চেঞ্জ কৰা হৈছিলে ঠিক তেনেকে ডাইৰেক্ট টু ইনডাইৰেক্ট নেৰেশ্যন চেঞ্জ কৰিব পাৰিব লাগিব বা কৰাৰ ব্যৱস্থা আছে কুৱেশ্যন পেপাৰত আমাৰ এক্সাম বিলাকত দি থাকে যে নেৰেশ্যনৰ এটা চেণ্টেন্সক ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ বা ইনডাইৰেক্টৰ পৰা ডাইৰেক্টলৈ এনেকে চেঞ্জ কৰিবলৈ দিয়ে যে আমি এই যে হাউ টু চেঞ্জ দ্য নেৰেশ্যন উইল টক এবাউট হাউ টু চেঞ্জ দ্য নেৰেশ্যন ইন দ্য নেক্সট ভিডিঅ' শ্ব' প্লিজ watch the videos accordingly eta ki hoyse bostu bilak ami video bilak sai jam te ei video tu ami actually direct or indirect ki hoy ki thakibo lagibo ta kene ka sentence direct mane kono ba kiba eta koise teo ji koisile jene ke koisile ami tene ke kolo keitu ei gulo amar direct narration আৰু কোনোবাই কিবা এটা কৈছে তেওঁ যেনেকে কৈছিলে কথাটো একেই হয় কিন্তু তেওঁৰ ভাষাৰে নকৈ নিজৰ ভাষাৰে কলো তে নিজৰ ভাষাৰে যেতিয়া কোৱা হয় তেতিয়া সেইটো হৈ যাব আমাৰ ইনডাইৰেক্ট নেৰেশ্যন ভেৰি ভেৰি ইম্পৰ্টেণ্ট নেৰেশ্যন ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক সো থেংক ইউ ফৰ ৱাচিং উই উইল ডিছকাছ দ্য টপিক দ্য নেৰেশ্যন ইন নেক্সট ভিডিঅ'জ অলছো সো প্লিজ ডোণ্ট ফৰগেট টু ৱাচ দ্য videos. Thank you.